আসসালামু আলাইকুম মরুলিয়া আম নমস্কার বন্ধু বান্ধবীসকল তো আজি বহুত ঠান্ডা তো মই ভাবিছোঁ আজি অলপ পিঠা বনাম তো মই ইয়াতে চাউল মচালি লৈছোঁ ভাপা পিঠা বনাম ইয়াতে পানী আৰু নিমখ দি মই সানি লৈছোঁ ভালকৈ এইটো চালনি দি মই চালি লওঁ প্ৰথমতে এই পিঠাটো মই চৌকাত বনাম মই ইয়াতে এটা প্ৰেচাৰ কুকাৰ বহাই দিছোঁ ইয়াতে মই তিল নাৰিকল আৰু চেনি লৈছোঁ এইটো ভালকৈ মই মিলাই ল'ম আপোনালোকে পাৰিলে খেজুৰ গুড় দিব পাৰিব নাৰিকলটো মই ৰুকিয়াই লৈছোঁ মই একচুৱেলি পিঠা বনাব নাজানো তথাপি বনাইছোঁ দিয়া নাই অলপ হালকাকৈ দিছোঁ
তেল হানি লৈছিল। তিল পিঠা আছে আৰু চেনেলটো যদি নতুনকৈ আহিছে সাবস্ক্রাইব কৰি ল'ব, কাষতে থকা বেলটো প্ৰেছ কৰি অন কৰিব। খুদা হাফিজ।